নমস্কাৰ মৰমৰ বন্ধু বান্ধৱীসকল আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল মাই ইংলিছ জ্ঞানলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে। যোৱা ভিডিঅ'টোত আমি অসমৰ জাতীয়তাবাদ বিকাশৰ ক্ষেত্ৰত অসম এছ'চিয়েশ্যন যোৰহাট সাৰ্বজনিক সভা আদি গঠনৰ পৰা আৰম্ভ কৰি ব্ৰিটিছৰ বিৰুদ্ধে হোৱা জাতীয় আন্দোলনৰ ক্ষেত্ৰত অসমৰ ভূমিকাৰ বিষয়ে আলোচনা কৰিছিলোঁ। আজিৰ ভিডিঅ'টোত আমি অসমত স্বৰাজ পাৰ্টি গঠনৰ পৰা আৰম্ভ কৰি তাৰ পৰৱৰ্তী বিষয়বোৰৰ বিষয়ে আলোচনা কৰিম। 1922 চনত চৌৰি চৌৰাৰ ঘটনাৰ ফলত গান্ধীজীয়ে আন্দোলন আকস্মিকভাৱে বন্ধ কৰিবলগীয়া হোৱা কাৰ্যত বিভিন্ন নেতাৰ মাজত অসন্তুষ্টিৰ সৃষ্টি হৈছিলে আৰু তাৰ ফলস্বৰূপে ভাৰতবৰ্ষত স্বৰাজ পাৰ্টি নামৰ এটা নতুন দলৰ গঠন হৈছিলে, দ্য স্বৰাজ পাৰ্টি ইন আছাম। The withdrawal of non-cooperation movement had highly discontented many leaders like Chittaranjan Das, Motilal Nehru, Hakim Ajmal Khan, etc. অসহযোগ আন্দোলনৰ স্থগিতকৰণে চিত্তৰঞ্জন দাস, মতিলাল নেহেৰু, হাকিম আজমল খাঁ আদিৰ নিচিনা নেতাসকলক অসন্তুষ্ট কৰি তুলিছিলে। In order to keep the political spirit alive, a new line of political activity was suggested by Chittaranjan Das and Motilal Nehru. On 1st January 1923, Swaraj Party was formed by Chittaranjan Das and Motilal Nehru. ৰাজনৈতিক উদ্যমৰ ধাৰা অক্ষুণ্ণ ৰাখিবলৈ চিত্তৰঞ্জন দাস আৰু মতিলাল নেহেৰুৱে 1923 চনৰ 1 জানুৱাৰী তাৰিখে স্বৰাজ দল গঠন কৰিছিলে। এইটো এটা অত্যন্ত ইম্পৰ্টেণ্ট পইণ্ট যে স্বৰাজ দল কোনে গঠন কৰিছিলে, আৰু স্বৰাজ দল গঠন কৰিছিলে চিত্তৰঞ্জন দাস আৰু মতিলাল নেহেৰুৱে, আৰু কিমান চনত গঠন কৰিছিলে 1923 চনৰ 1 জানুৱাৰী তাৰিখে। On July 23, a branch of Swaraj Party was formed with Torun Ram Fukan as president, Rohini Kumar Chaudhary as secretary, and Gopinath Bordoloi as assistant secretary. 1923 চনৰ জুলাই মাহত তৰুণ ৰাম ফুকনক সভাপতি, ৰোহিণী কুমাৰ চৌধুৰীক সম্পাদক আৰু গোপীনাথ বৰদলৈক সহ সম্পাদক হিচাপে লৈ অসমতো স্বৰাজ দলৰ এটা শাখা গঠন কৰা হৈছিলে। অৰ্থাৎ 1923 চনৰ 1 জানুৱাৰী তাৰিখে যেতিয়া চিত্তৰঞ্জন দাস আৰু মতিলাল নেহেৰুৱে স্বৰাজ দল গঠন কৰিছিলে, আৰু এই স্বৰাজ দলে 1923 চনৰ নৱেম্বৰ মাহত অনুষ্ঠিত হোৱা কেন্দ্ৰীয় আইন পৰিষদৰ নিৰ্বাচনত 101টা পদৰ ভিতৰত 42খন আসন লাভ কৰিবলৈ সক্ষম হৈছিলে। ইতিমধ্যে স্বৰাজ দল সমগ্ৰ ভাৰতবৰ্ষত জনপ্ৰিয় হৈ পৰাত অসমতো 1923 চনৰ জুলাই মাহত ইয়াৰ এটা শাখা স্থাপন কৰা হৈছিলে, আৰু এই শাখাটোৰ সভাপতি আছিলে তৰুণ ৰাম ফুকন, সম্পাদক আছিলে ৰোহিণী কুমাৰ চৌধুৰী, আৰু সহ সম্পাদক আছিলে গোপীনাথ বৰদলৈ। এইটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে অসমত স্বৰাজ দলৰ শাখা কিমান চনত গঠন কৰা হৈছিলে, আৰু সেইটো 1923 চনৰ জুলাই মাহত হৈছিলে, আৰু ইয়াৰ সভাপতি আছিলে তৰুণ ৰাম ফুকন, সম্পাদক আছিলে ৰোহিণী কুমাৰ চৌধুৰী, আৰু সহ সম্পাদক আছিলে গোপীনাথ বৰদলৈ। On November 1923, election to the Legislative Council held in Assam. 1923 চনৰ নৱেম্বৰ মাহত অসমত বিধান পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হৈছিলে। The Swaraj Party contested almost all the seats but failed to secure majority. এই স্বৰাজ্য দলে প্ৰায় সকলো পদতেই প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে যদিও সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ অসমৰ্থ হৈছিলে। Hence, it decided to collaborate with the independent councillors to form a solid opposition to the government. সেয়ে ই পৰিষদৰ নিৰ্দলীয় সদস্যসকলৰ সহযোগিতাত চৰকাৰৰ বিৰোধী দল গঠন কৰাৰ সিদ্ধান্ত লৈছিলে। While the Swarajists carried out their struggle in the council, the Congress workers worked as the grassroots level on the promotion of khadi, national education, communal harmony, boycott of foreign clothes, etc. যি সময়ত স্বৰাজ্যসকলে পৰিষদত খপনি পুতিবলৈ সক্ষম হৈছিলে, সেই সময়ত কংগ্ৰেছ কৰ্মীসকলে তৃণমূল পৰ্যায়ত খাদী কাপোৰৰ প্ৰসাৰ, জাতীয় শিক্ষা, সাম্প্ৰদায়িক সম্প্ৰীতি, বিদেশী কাপোৰৰ বহিষ্কাৰ আদি ক্ষেত্ৰত কাম কৰি গৈছিলে। In 1926, অম্বিকাগিৰি ৰায়চৌধুৰী founded the সংৰক্ষিণী সভা to promote and preserve the right of the Assamese people. 1226 চনত অম্বিকাগিৰি ৰায়চৌধুৰীয়ে অসমীয়া লোকৰ অধিকাৰৰ উত্তৰণ আৰু সংৰক্ষণৰ বাবে সংৰক্ষিণী সভা গঠন কৰিছিলে।
On December 1926, the 41st annual session of the Congress was held at Pandu in Guwahati. 1926 চনৰ ডিচেম্বৰত গুৱাহাটীৰ পাণ্ডুত কংগ্ৰেছৰ 41তম অধিৱেশন অনুষ্ঠিত হৈছিল। গান্ধীজী's participation was an additional incentive of the session. আৰু এই অধিৱেশনত গান্ধীজীৰ যোগদানে এই অধিৱেশনৰ প্ৰাচুৰ্যতা যথেষ্ট পৰিমাণে বৃদ্ধি কৰিছিল। ফেমাছ পলিটিচিয়ান এণ্ড লিডাৰ অফ দ্য অপজিশ্যন পাৰ্টি অফ ইংলেণ্ড লৰ্ড পেথিক লৰেন্স ৱাজ ইনভাইটেড এজ এ গেষ্ট টু দ্য মিটিং। সেই সময়ৰ ইংলেণ্ডৰ বিৰোধী দলৰ নেতা প্ৰখ্যাত ৰাজনীতিবিদ লৰ্ড পেথিক লৰেন্সক এই সভালৈ আমন্ত্ৰণ কৰা হৈছিল। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট যে কিমান চনত গুৱাহাটীত কংগ্ৰেছৰ অধিৱেশন অনুষ্ঠিত হৈছিলে, আৰু সেইটো হৈছে 1926 চনত। আৰু কিমানতম অধিৱেশন আছিলে? 41তম অধিৱেশন। ইন দিছ ছেছন তৰুণৰাম ফুকন ৱাজ ইলেক্টেড এজ এ মেম্বাৰ অফ অল ইণ্ডিয়া কংগ্ৰেছ ৱৰ্কিং কমিটি ফৰ দ্য টাৰ্ম 1926 to 27। এই অধিৱেশনতেই তৰুণৰাম ফুকনে 1926-27 বৰ্ষৰ বাবে নিখিল ভাৰত কংগ্ৰেছ কাৰ্যকৰী সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত হৈছিল। হি ৱাজ দ্য ফাৰ্ষ্ট আছামিজ টু ইলেক্ট এজ এ মেম্বাৰ অফ দ্য অল ইণ্ডিয়া কংগ্ৰেছ ৱৰ্কিং কমিটি। তেওঁই আছিল নিখিল ভাৰত কংগ্ৰেছ কাৰ্যকৰী কমিটিৰ সদস্য হিচাপে নিৰ্বাচিত হোৱা প্ৰথমগৰাকী অসমীয়া। এইটো অত্যন্ত গুৰুত্বপূৰ্ণ যে নিখিল ভাৰত কংগ্ৰেছ কাৰ্যকৰী সমিতিৰ সদস্য হিচাপে নিৰ্বাচিত হোৱা প্ৰথম অসমীয়াগৰাকীৰ নাম কি, আৰু সেয়া হৈছে তৰুণৰাম ফুকন। ইয়াতে আন এটা গুৰুত্বপূৰ্ণ পইণ্ট সন্নিৱিষ্ট কৰা হৈছে যে গুৱাহাটীত হোৱা কংগ্ৰেছ অধিৱেশনৰ সভাপতি আছিলে শ্ৰীনিবাস আয়েংগাৰ। আৰু পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে গুৱাহাটীত হোৱা কংগ্ৰেছ অধিৱেশনৰ সভাপতি কোন আছিলে, আৰু তাৰ উত্তৰটো হৈছে Srinivas Iyengar. The Simon Commission. The Simon Commission was a group of 7 members of British Parliament under the chairmanship of Sir John Simon. Sir John Simonৰ নেতৃত্বত ব্ৰিটিছ সংসদৰ 7 গৰাকী সদস্যৰে এই কমিশ্যন গঠন কৰা হৈছিল। The Simon Commission came to India in 1928 to review the working of the Government of India Act 1919 to recommend whether India was ready for further constitutional reforms. 1919 চনৰ ভাৰত চৰকাৰ আইনৰ কাৰ্যকৰীতা পুনৰ নিৰীক্ষণ কৰি ভাৰতবৰ্ষ পুনৰ আন এক প্ৰশাসনিক সংস্কাৰৰ বাবে সাজু হয় নে নহয় এই বিষয়ে পৰামৰ্শ প্ৰদান কৰিবলৈ 1928 চনত চাইমন কমিশ্যন ভাৰতলৈ আহিছিল। আৰু পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে চাইমন কমিশ্যন কিমান চনত ভাৰতবৰ্ষলৈ আহিছিলে, আৰু তাৰ উত্তৰটো হৈছে 1928 চন। The Indians felt humiliated that the British government did not consider any Indian fit enough to be included in the commission that was appointed to decide the political future of the country. ভাৰতবৰ্ষৰ ৰাজনৈতিক ভৱিষ্যত নিৰ্ধাৰণ কৰাৰ বাবে গঠন কৰা এই কমিশ্যনত ব্ৰিটিছ চৰকাৰে এজনো ভাৰতীয়ক যোগ্য বুলি বিবেচনা নকৰাত ভাৰতীয় জনসাধাৰণে চৰম অপমানবোধ কৰিছিল। এ কল ৱাজ গিভেন টু বয়কট দ্য কমিশ্যন। এই কমিশ্যন বৰ্জন কৰাৰ বাবে গোটেই ভাৰতবাসীক আহ্বান জনোৱা হৈছিল। দ্য ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ টাৰ্ণ দ্য কল ফৰ বয়কট ইনটু দ্য পপুলাৰ মুভমেণ্ট। ভাৰতীয় জাতীয় কংগ্ৰেছে এই বৰ্জন কাৰ্যসূচীক এক তীব্ৰ আন্দোলনলৈ ৰূপান্তৰিত কৰিছিল। ইন আছাম দ্য ফাৰ্ষ্ট মেনিফেষ্টেশ্যন অফ পাব্লিক এংগাৰ ৱাজ এক্সপ্ৰেছড এট এ পাব্লিক মিটিং এট চিলেট ইন নৱেম্বৰ 1927। অসমত 1927 চনৰ নৱেম্বৰত চিলেট জিলাত হোৱা এখন সভাত জনতাৰ ক্ৰোধৰ বহিঃপ্ৰকাশ ঘটিছিল। On 3 February 1928, most of the towns in Assam observed Hartal against the arrival of Simon Commission in India. 1928 চনৰ 3 ফেব্ৰুৱাৰী তাৰিখে চাইমন কমিশ্যনৰ ভাৰত আগমনৰ বিৰুদ্ধে অসমতো বহুত নগৰ চহৰত হৰতাল অনুষ্ঠিত কৰা হৈছিল। দ্য ছাত্ৰ সন্মিলন which had remained non-political organization till then made political resolution for the first time in 1928. সেই সময়লৈকে অৰাজনৈতিক সংগঠন হিচাপে আত্মপ্ৰকাশ কৰি থকা অসম ছাত্ৰ সন্মিলনে
1928 চনত প্ৰথমবাৰৰ বাবে ৰাজনৈতিক ক্ষেত্ৰখনত ভুমুকি মাৰিছিলে। দ্য চিভিল ডিছঅবিডিয়েন্স মুভমেণ্ট ইন আছাম, অসমত আইন অমান্য আন্দোলন। In 1928, a huge protest was demonstrated against the arrival of Simon Commission in India. 1928 চনত সাইমন কমিছনৰ আগমনৰ বিৰোধিতাৰে ভাৰতবৰ্ষৰ জনসাধাৰণে প্ৰবল প্ৰতিবাদ প্ৰদৰ্শন কৰিছিলে। In the leadership of Congress, the Indian moved forward for the hope of Purna Swaraj or complete independence. কংগ্ৰেছৰ নেতৃত্বত ভাৰতবাসীয়ে পূৰ্ণ স্বাধীনতাৰ আশাত অগ্ৰসৰ হ'বলৈ আৰম্ভ কৰিছিলে। On December 1929, the Congress session was held in Lahore under the presidency of Jawaharlal Nehru and accepted the resolution of Purna Swaraj. 1929 চনৰ ডিচেম্বৰ মাহত জৱাহৰলাল নেহৰুৰ সভাপতিত্বত লাহোৰত কংগ্ৰেছৰ অধিৱেশন অনুষ্ঠিত হৈছিল আৰু পূৰ্ণ স্বৰাজৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিলে। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট যে কংগ্ৰেছৰ লাহোৰ অধিৱেশন কিমান চনত হৈছিল, আৰু সেইটো হৈছে 1929 চনত, আৰু কাৰ সভাপতিত্বত হৈছিলে? জৱাহৰলাল নেহৰুৰ সভাপতিত্বত। নাইবা এনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে যে ভাৰতীয় জাতীয় কংগ্ৰেছৰ কোনখন অধিৱেশনত পূৰ্ণ স্বৰাজৰ প্ৰস্তাৱ গ্ৰহণ কৰা হৈছিলে, আৰু তাৰ উত্তৰটো হৈছে লাহোৰ অধিৱেশনত। At midnight on 30 December 1929, the Indian tricolor was raised for the first time with a pledge to fight until the attainment of Purna Swaraj. 1929 চনৰ 30 ডিচেম্বৰৰ মাজনিশা ৰবি নদীৰ পাৰত প্ৰথমবাৰৰ বাবে ভাৰতৰ ত্ৰিৰংগা পতাকা উত্তোলন কৰা হয়। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট যে ভাৰতবৰ্ষত প্ৰথমবাৰৰ বাবে ত্ৰিৰংগা পতাকা কেতিয়া উত্তোলন কৰা হৈছিলে, আৰু সেইটো 1929 চনৰ 30 ডিচেম্বৰত। ক'ত উত্তোলন কৰা হৈছিলে? ৰবি নদীৰ পাৰত। 26 জানুৱাৰী ৱাজ ডিক্লেয়াৰ্ড এজ ইণ্ডিপেণ্ডেণ্ট ডে। 26 জানুৱাৰী তাৰিখটো স্বাধীনতা দিৱস হিচাপে ঘোষণা কৰা হয়। On 26 January 1930, first Independent Day was celebrated after declaration of Purna Swaraj. পূৰ্ণ স্বৰাজ ঘোষণাৰ পিছত 1930 চনৰ 26 জানুৱাৰীত প্ৰথম স্বাধীনতা দিৱস উদযাপন কৰা হৈছিল। যদি পৰীক্ষাত এনেকুৱা ধৰণৰ প্ৰশ্ন আহে যে প্ৰথম স্বাধীনতা দিৱস কিমান চনত উদযাপন কৰা হৈছিলে, আৰু সেইটো 1930 চনৰ 26 জানুৱাৰী তাৰিখে। Gandhi's 11-point ultimatum of 31st January 1930 to the Viceroy Lord Irwin had been ignored. 1930 চনৰ 31 জানুৱাৰীত গান্ধীজীয়ে ভাইচৰয় লৰ্ড আৰউইনলৈ প্ৰেৰণ কৰা 11 দফীয়া দাবী চনত অগ্ৰাহ্য হৈছিলে। The working committee of the Congress Party passed the resolutions of civil disobedience movement under the leadership of Mahatma Gandhi. যাৰ ফলত কংগ্ৰেছ দলৰ কাৰ্যকৰী সমিতিয়ে মহাত্মা গান্ধীৰ নেতৃত্বত আইন অমান্য আন্দোলনৰ প্ৰস্তাৱ গ্ৰহণ কৰিছিলে। গান্ধীজ দাণ্ডি মাৰ্চ from 12 March to 6 April 1930, from Sabarmati Ashram near Ahmedabad to Dandi, a village on the coast, attracted enormous publicity within the country. 1930 চনৰ 22 মাৰ্চ তাৰিখে মহাত্মা গান্ধীয়ে সবৰমতী আশ্ৰমৰ পৰা আৰম্ভ কৰা দাণ্ডি যাত্ৰাই সমগ্ৰ দেশতেই অভূতপূৰ্ব জনপ্ৰিয়তা লাভ কৰিছিলে। When Gandhi broke the British Raj salt laws at 8:30 a.m. on 6 April 1930, it sparked large-scale acts of civil disobedience against the salt laws by huge number of Indians. যেতিয়া গান্ধীজীয়ে 1930 চনৰ 6 এপ্ৰিল তাৰিখে পুৱা 6 বজাত ব্ৰিটিছ চৰকাৰৰ লোন আইন ভংগ কৰিছিলে, ই বৃহৎ সংখ্যক ভাৰতীয়ক লোন আইনৰ বিৰুদ্ধে সত্যাগ্ৰহ কৰিবলৈ অনুপ্ৰেৰণা জগাইছিলে। এইটো এটা ইম্পৰ্টেণ্ট পইণ্ট। মহাত্মা গান্ধীৰ নেতৃত্বত দাণ্ডি যাত্ৰা কিমান চনত হৈছিলে? 1930 চনত হৈছিলে। ইয়াতে এটা গুৰুত্বপূৰ্ণ পইণ্ট সন্নিৱিষ্ট কৰা হৈছে যে গান্ধী started দাণ্ডি মাৰ্চ উইথ 78 of his trusted volunteers. গান্ধীজীয়ে 78 জন বিশ্বস্ত স্বেচ্ছাসেৱকৰ সৈতে দাণ্ডি যাত্ৰাত অংশগ্ৰহণ কৰিছিলে। লীলাধৰ বৰুৱা was the only Assamese who participated the Dandi March
of Gandhiji. The people of Assam also responded to Gandhi's call and were ready to launch the campaign. অসমৰ জনসাধাৰণৰ গান্ধীৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাইছিলে আৰু আন্দোলন চলাই নিয়াৰ বাবে সাজু হৈছিলে। The Congress leadership in Assam, like Torunram Phukon, Gopinath Bordoloi, Rohini Chaudhary, were clear that Assam was not ready for a mass movement. কিন্তু অসমৰ তৰুণৰাম ফুকন, গোপীনাথ বৰদলৈ, ৰোহিণী চৌধুৰী আদি কংগ্ৰেছ নেতাসকলে স্পষ্ট কৰি দিছিলে যে আন এটা গণ আন্দোলনৰ বাবে অসম প্ৰস্তুত নহয়। যেহেতু অসমত ইতিমধ্যে কংগ্ৰেছ অধিৱেশন অনুষ্ঠিত হৈ যোৱাৰ পিছত কংগ্ৰেছ নেতাসকল যথেষ্ট পৰিমাণে আৰ্থিক সমস্যাত ভুগিবলগীয়া হৈছিলে আৰু সেইকাৰণে কংগ্ৰেছৰ একাংশ নেতৃবৃন্দই অসমত এই আন্দোলন চলাই নিয়াৰ বাবে প্ৰস্তুত হোৱা নাছিলে। On the other hand, some leaders like Bishnuram Medhi, Hemchandra Barua, Siddhinath Sharma, Mohammad Toyabullah, and Ambikagiri Rai Chaudhary were ready to face the additional challenge of carrying out the organizational work amidst extreme financial constraints. আনহাতে Bishnuram Medhi, Hemchandra Barua, Siddhinath Sharma, Mohammad Toyabullah আৰু অম্বিকাগিৰি ৰায় চৌধুৰীৰ নিচিনা কিছুসংখ্যক নেতাই প্ৰবল আৰ্থিক সংকটৰ মাজতো সাংগঠনিক কাম কাজ চলাই নিয়াৰ বাবে প্ৰত্যাহ্বান গ্ৰহণ কৰিছিলে। Bishnuram Medhi came forward to take the charge as president of the new working committee and Siddhinath Sharma, Mohammad Toyabullah and Ambikagiri Rai Chaudhary were the members of the new working committee. Bishnuram Medhiয়ে এই নতুন কাৰ্যকৰী সমিতিৰ সভাপতিৰ দায়িত্ব গ্ৰহণ কৰিবলৈ আগবাঢ়ি অহাৰ লগতে সিদ্ধিনাথ শৰ্মা, মহম্মদ তৈয়বুল্লাহ আৰু অম্বিকাগিৰি ৰায় চৌধুৰীয়ে নতুন কাৰ্যকৰী সমিতিৰ সদস্য হিচাপে দায়িত্বভাৰ গ্ৰহণ কৰিছিলে। য়াং লিডাৰ্ছ লাইক অমিয় কুমাৰ দাস, হৰেন্দ্ৰ চন্দ্ৰ চৌধুৰী, হেমচন্দ্ৰ বৰুৱা appeal to the student to get involved in the movement. অমিয় কুমাৰ দাস, হৰেন্দ্ৰ চন্দ্ৰ চৌধুৰী, হেমচন্দ্ৰ বৰুৱা আদিৰ দৰে যুৱ নেতাই ছাত্ৰ সমাজক আন্দোলনত জড়িত হোৱাৰ বাবে আহ্বান জনাইছিলে। The Assamese women were also played a significant role in the movement. অসমীয়া মহিলাসকলেও এই আন্দোলনত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিলে। Under the leadership of Chandraprabha Soikiani and Girijabala Gupta, the Assamese women were actively involved in the movement. চন্দ্ৰপ্ৰভা শইকীয়ানী আৰু গিৰিজাবালা গুপ্তাৰ নেতৃত্বত অসমীয়া মহিলাই এই আন্দোলনত সক্ৰিয় অংশগ্ৰহণ কৰিছিলে। দ্য ফাৰ্ষ্ট ৰাউণ্ড টেবল কনফাৰেন্স, প্ৰথম খুৰণীয়া মেজমেল। ইন 1930, দ্য চাইমন কমিশ্যনছ ৰিপৰ্ট ৱাজ পাব্লিছড হুইচ কণ্টেইনড নো মেনশ্যন অফ ডমিনিয়ন ষ্টেটাছ। 1930 চনত প্ৰকাশ পোৱা চাইমন কমিশ্যনৰ ৰিপৰ্টত অধিৰাজ্যৰ মৰ্যাদা বিষয়টো উল্লেখ কৰা হোৱা নাছিলে। দ্য ভাইচৰে লৰ্ড আৰউইন হাউএভাৰ reiterated the goal of dominion status and suggested a round table conference. অৱশ্যে ভাইচৰে লৰ্ড আৰউইনে অধিৰাজ্যৰ মৰ্যাদা বিষয়টো পুনৰ বিবেচনা কৰাৰ বাবে এখন খুৰণীয়া মেজমেল অনুষ্ঠিত কৰাৰ পোষকতা কৰিছিলে। The first roundtable conference was held at London in 1930. Gandhi and other members of the Congress were released from jail. 1930 চনত লণ্ডনত প্ৰথম খুৰণীয়া মেজমেল অনুষ্ঠিত হৈছিলে। গান্ধী আৰু কংগ্ৰেছৰ আন নেতাসকলক কাৰাগাৰৰ পৰা মুকলি কৰি দিয়া হৈছিলে। এইটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে প্ৰথম খুৰণীয়া মেজমেল কিমান চনত অনুষ্ঠিত হৈছিলে? 1930 চনত। আৰু ক'ত অনুষ্ঠিত হৈছিলে? লণ্ডনত। আৰু এই প্ৰথম খুৰণীয়া মেজমেলৰ সময়তে গান্ধী আৰু কংগ্ৰেছৰ আন নেতাসকলক কাৰাগাৰৰ পৰা ইতিমধ্যে মুকলি কৰি দিয়া হৈছিলে। গান্ধী আৰউইন পেক্ট, গান্ধী আৰউইন চুক্তি। দ্য গান্ধী আৰউইন পেক্ট ৱাজ চাইনড অন 5 মাৰ্চ 1931। 1931 চনৰ 5 মাৰ্চ তাৰিখে গান্ধী আৰউইন চুক্তি স্বাক্ষৰিত হৈছিলে। এইটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে গান্ধী আৰউইন চুক্তি কিমান চনত স্বাক্ষৰিত হৈছিলে? 1931 চনৰ 5 মাৰ্চ তাৰিখে। According to the pact, Gandhi agreed to call off the civil disobedience movement
and assured the participation of Congress in the next roundtable conference. এই চুক্তি অনুসৰি গান্ধীয়ে আইন অমান্য আন্দোলন উঠাই ল'বলৈ সন্মত হৈছিলে আৰু পৰৱৰ্তী ঘূৰণীয়া মেজমেলত কংগ্ৰেছৰ যোগদান সন্দৰ্ভত আশ্বাস প্ৰদান কৰিছিলে। দ্য ছেকেণ্ড ৰাউণ্ড টেবল কনফাৰেন্স, দ্বিতীয় ঘূৰণীয়া মেজমেল। Gandhi attended the second roundtable conference in September 1931 as the sole representative of Congress. 1931 চনৰ ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হোৱা দ্বিতীয় ঘূৰণীয়া মেজমেলত মহাত্মা গান্ধীয়ে কংগ্ৰেছৰ একমাত্ৰ প্ৰতিনিধি হিচাপে উপস্থিত আছিল। এইটো এটা অত্যন্ত গুৰুত্বপূৰ্ণ পইণ্ট যে দ্বিতীয় ঘূৰণীয়া মেজমেলত কংগ্ৰেছৰ একমাত্ৰ প্ৰতিনিধি হিচাপে কোন উপস্থিত আছিলে? মহাত্মা গান্ধী। আৰু দ্বিতীয় ঘূৰণীয়া মেজমেল 1931 চনৰ ছেপ্টেম্বৰ মাহত অনুষ্ঠিত হৈছিলে। দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট also refused to concede to the Indian demand of Swaraj. এই মেজমেলত ব্ৰিটিছ চৰকাৰে পুনৰবাৰ ভাৰতীয়সকলক পূৰ্ণ স্বৰাজৰ দাবীক অস্বীকাৰ কৰিছিলে। The British arrested Jawaharlal Nehru and Khan Abdul Ghaffar Khan and implemented repressive measures in many parts of the country. ইতিমধ্যে ব্ৰিটিছ চৰকাৰে জৱাহৰলাল নেহৰু আৰু খান আব্দুল গফুৰ খানক আটক কৰিছিলে আৰু বিভিন্ন ঠাইত চৰকাৰে দমনমূলক নীতি গ্ৰহণ কৰিছিলে। On 1 January 1932, the second phase of civil disobedience movement was declared by Gandhiji. 1932 চনৰ 1 জানুৱাৰী তাৰিখে মহাত্মা গান্ধীয়ে আইন অমান্য আন্দোলনৰ দ্বিতীয় পৰ্যায় ঘোষণা কৰিছিলে। As in the other provinces in Assam, too, the popular response to the repressive measures was massive. অন্যান্য প্ৰদেশবোৰৰ নিচিনাকৈ অসমতো এই আন্দোলনে অভূতপূৰ্ব সঁহাৰি লাভ কৰিছিলে। The ordinance was opposed openly and people participated in the picketing, boycott and Swadeshi programs in Guwahati, Tezpur, Dhuburi, Mongoldoy, Gwalpara, etc. অসমত এই অধ্যাদেশৰ বিৰুদ্ধে মুকলিকৈ প্ৰতিবাদ জনোৱা হৈছিলে আৰু গুৱাহাটী, তেজপুৰ, ধুবুৰী, মঙলদৈ, গোৱালপাৰা আদি ঠাইত জনসাধাৰণে বিভিন্ন ধৰ্মঘট, বিদেশী বস্তু বৰ্জন আৰু স্বদেশী কাৰ্যসূচীত অংশগ্ৰহণ কৰিছিলে। On April 1934, Gandhi decided to withdraw the movement. 1934 চনৰ এপ্ৰিল মাহত গান্ধীজীয়ে এই আন্দোলন উঠাই লৈছিলে। গুৰুত্বপূৰ্ণ পইণ্ট যে গান্ধীজীয়ে আইন অমান্য আন্দোলন কিমান চনত উঠাই লৈছিলে আৰু সেইটো হৈছে 1934 চনত। দ্য কমিউনেল এৱাৰ্ড অফ 1932, 1932 চনৰ সাম্প্ৰদায়িক বাটোৱাৰা। দ্য ব্ৰিটিছ গভৰ্ণমেণ্ট এনাউন্সড চাৰ্টেন কনষ্টিটিউশ্যনেল চেঞ্জেছ ইন দ্য ফৰ্ম অফ কমিউনেল এৱাৰ্ড ইন 1932। ব্ৰিটিছ চৰকাৰে 1932 চনত সংবিধানৰ কিছু সাল সলনি ঘটাই সাম্প্ৰদায়িক বাটোৱাৰা শীৰ্ষক এক নীতি প্ৰৱৰ্তন কৰিছিলে। This award allocated seat to various communities in the central and provincial legislatures. এই বাটোৱাৰা নীতিয়ে কেন্দ্ৰীয় আৰু প্ৰাদেশিক বিধানমণ্ডলৰ আসনসমূহ বিভিন্ন জাতি, ধৰ্ম আৰু বৰ্ণৰ লোকৰ বাবে আবণ্টনৰ ব্যৱস্থা কৰিছিলে। In 1932, the Pune Pact was held between Gandhi and Dr. B.R. Ambedkar. 1932 চনত গান্ধীজী আৰু ডক্টৰ ভীমৰাও ৰামজী আম্বেদকাৰৰ মাজত পুনা চুক্তি স্বাক্ষৰিত হৈছিলে। After the civil disobedience movement, Pandit Madan Mohan Malabya formed Congress Nationalist Party and Torunram Phukon and Rohini Kumar Chaudhary joined this party. আইন অমান্য আন্দোলনৰ পিছত পণ্ডিত মদন মোহন মালব্যই কংগ্ৰেছ জাতীয়তাবাদী দল গঠন কৰিছিলে আৰু অসমৰ পৰা তৰুণৰাম ফুকন, ৰোহিণী কুমাৰ চৌধুৰী আদিয়ে এই দলত যোগদান কৰিছিলে। এইটো এটা গুৰুত্বপূৰ্ণ পইণ্ট যে কংগ্ৰেছ জাতীয়তাবাদী দল কোনে গঠন কৰিছিলে আৰু সেই দলটো গঠন কৰিছিলে পণ্ডিত মদন মোহন মালব্যই আৰু সেই দলত অসমৰ কোন কোন যোগদান কৰিছিলে? তৰুণৰাম ফুকন, ৰোহিণী চৌধুৰী এইবিলাকে। In 1934, the election to the Central Legislative Assembly was held and Nobin Chandra Bordoloi defeated his opponent Torunram Phukon.
1934 চনত কেন্দ্ৰীয় বিধানসভাৰ নিৰ্বাচন অনুষ্ঠিত হৈছিলে আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থী নবীন চন্দ্ৰ বৰদলৈয়ে তেওঁৰ প্ৰতিদ্বন্দ্বী তৰুণৰাম ফুকনক পৰাস্ত কৰিছিলে। That victory showed once again people's faith in the Congress leadership. এই বিজয়ে পুনৰবাৰ কংগ্ৰেছ নেতৃত্বৰ প্ৰতি থকা জনসাধাৰণৰ বিশ্বাস দেখুৱাই দিছিলে। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত আমি অসমত স্বৰাজ দল গঠনৰ পৰা আৰম্ভ কৰি পণ্ডিত মদন মোহন মালব্যৰ নেতৃত্বত গঠন হোৱা কংগ্ৰেছ জাতীয়তাবাদী দলত কেনেধৰণে তৰুণৰাম ফুকন, ৰোহিণী কুমাৰ চৌধুৰী আদি যোগদান কৰিছিলে আৰু 1934 চনৰ বিধানসভাৰ নিৰ্বাচনত কেনেকৈ তেওঁলোক পৰাস্ত হৈছিলে আৰু কংগ্ৰেছ দলৰ জয় হৈছিলে এই বিষয়ে আলোচনা কৰিছোঁ। অহা ভিডিঅ'টোত আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 এণ্ড আছাম অৰ্থাৎ 1935 চনৰ ভাৰত চৰকাৰ আইন আৰু অসমৰ বিষয়ে আলোচনা কৰাৰ লগতে তাৰ পৰৱৰ্তী বিষয়বোৰৰ বিষয়ে আলোচনা কৰিম। আৰু ইয়াৰ লগতে মোৰ ভিডিঅ'টো চাই যদি ভাল লাগিছে তেনেহ'লে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।